নমস্কাৰ মই পাকিজা চৌধুৰী Pakija'sFitZone চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছো আজি মই গেষ্ট্ৰিকৰ সমস্যাৰ কেইটামান যোগাসন লৈ আহিছো আজিকালি মানুহৰ প্ৰায় গেষ্ট্ৰিকৰ সমস্যা দেখা পোৱা যায় গেষ্ট্ৰিকৰ সমস্যাত ভুগি থাকে সেইবিলাক আমাৰ খানা খাদ্যৰ বাবেও হয় আমি বাহিৰৰ খানা খাদ্যবোৰ খালেও হয় আৰু সকলোৱে জানে যে ঘৰৰ খানা খাদ্য উত্তম তথাপিও আমি কি কৰো বাহিৰৰ খানা খাদ্যৰ প্ৰতি আমাৰ লোভটো অলপ বেছি তো আমাৰ তাৰ বাবে গেছৰ সমস্যা আমাৰ বাঢ়ি যায় আমি বাহিৰৰ যেতিয়া জাংক ফুড খাম হোটেলৰ ৰেষ্টুৰেণ্টৰ খানা খাদ্য আমাৰ গেছৰ সমস্যাৰ সৃষ্টি কৰে তো তাৰ বাবে মই 5টা যোগাসন লৈ আহিছো সেইকেইটা যদি আপোনালোকে ঘৰত সদায় কৰে নিয়মিত তেতিয়া গেছৰ সমস্যা লাহে লাহে নাইকিয়া হ'ব এক্সাৰসাইজ আৰু যোগা কৰি থাকিলে সদায় এনেও গেছৰ সমস্যাবোৰ লাহে লাহে নাইকিয়া হয় তো পাৰিলে এক্সাৰসাইজ আৰু যোগাৰ লগত জড়িত হ'ব আৰু নোৱাৰিলে মই যেকেইটা যোগা দেখুৱাই দিছো সেইকেইটা কৰাৰ যত্ন কৰিব খুবেই ভাল যদি এই ভিডিওটো ভাল লাগিছে তেনালে প্লিজ সাবস্ক্ৰাইব কৰিব পাৰিলে লাইক কমেন্ট আৰু শেয়াৰো কৰিব ভিডিওটোৰ পৰা লাভৱান হ'ব পাৰে আজিলৈ বাই বাই